Hello everyone, welcome to my YouTube channel and my first long video. আজি Sunday হয় তো মই ভাবিছো যে Sunday raw lunch video এটা বনাই আপোনালোকক দেখাও। এটো একদম raw হ'ব আৰু একো এস্থেটিক বস্তু নাই দে। তো ফাৰ্স্ট মই ভাবিলো যে মই সব সবজিবিলাক কাটি দি দালি বনাও, তাৰ পিছত অকমান সালাড কৰিম, কণ বিলাহীৰে সৰু মাছ অকমান থপথপীয়াকৈ বনাম আৰু লাউৰ আগ আছিলে ঘৰত। তো লাউৰ আগ অকমান খাৰ দিম বুলি ভাবিছোঁ সৰু মাছেৰে। তো চাওঁ বোলকচোন কি বনাব পাৰি। এইখিনি কাটি থোৱা কণ বিলাহী, লাউৰ আগ আৰু সৰু মাছ, ডাঙৰ মাছো আছে। ফাৰ্ষ্টতে মই সৰু মাছখিনি অলপকৈ ভাজি লৈছোঁ ইয়াতে। আৰু এইফালেও মই বেলেগ এটা কেৰাহী বহাই দিছোঁ, কাৰণ বনাওঁতে নহ'লে বহুত সময় লাগি যাব। ইয়াতে মই কণ বিলাহীখিনি ফাৰ্ষ্টতে বহাই দিছোঁ। ইয়াতে সৰু মাছ অকণমান দি কিনে মই ভালকৈ ফ্ৰাই কৰি পানী দি কিনে উতলাব থৈ দিলোঁ। তাৰপিছত যিটো আৰু এটা কেৰাহী আছিলে সেইটোতে মই ডাঙৰ মাছখিনিও ভাজিব থৈ দিছোঁ ঢাকন মাৰি কিনে। আৰু এইফালে মই চাওঁ যে কণ বিলাহীখিনি হৈছেনে নাই। এইখিনিও হৈ গৈছে, তো এইখিনিও মই এটা বাচনত বাকি থৈ দিলোঁ। পিছত আৰু সেইটো কেৰাহীয়ে ভালকৈ ধুই কিনে ইয়াতে মই খাৰখিনি বহাই দিছোঁ, কাৰণ অলৰেডি বহুত দেৰি হৈ গৈছে। তো সোনকাল মই বনাইছোঁ গোটেইখিনি। ইয়াতে লাউৰ আগখিনিত খাৰখিনি দি ইয়াতে মাছখিনিও একেলগে দি মিক্স কৰি অকণমান সিজিব থৈ দিছোঁ ঢাকন মাৰি। আৰু এইফালে মই মাছৰ আঞ্জাখিনিও বহাই দিছোঁ। মই ফাৰ্ষ্টতে ভাবিছিলোঁ যে মই দালি বনাম, মই আপোনালোকক কৈছিলোঁ, কিন্তু মই পিছত ভাবিলোঁ যিহেতু মাছ আছে তো মই মাছৰ আঞ্জাই এখন ব্ৰকলিৰে বনাই দিওঁ বোলো। এইখিনি বইল হ'ব দি কিনে খাৰখিনি চালোঁ, তো খাৰখিনি হৈয়ে গ'ল। তো সেইখিনি মই এটা বাচনত বাকি থৈ দিছোঁ। আৰু এইফালে আমাৰ মাছৰ আঞ্জাখিনিও উতলিল। তো ইয়াতে মই মাছখিনি দি ভালকৈ আকৌ অকণমান উতলাই লৈছোঁ। আমাৰ মাছখিনিও হৈ গ'ল। আৰু এইফালে মই ভাত বহাই দিছোঁ। আহক বোলকচোন আমি এতিয়া প্লেটিং কৰোঁ। ফাৰ্ষ্ট মই ভাতখিনি ধুনীয়াকৈ তাতে সজাই লৈ ইয়াতে কণ বিলাহী, খাৰখিনি, তিয়ঁহ আৰু অকণমান গাজৰ আৰু ভজা মাছ আৰু ইয়াতে মাছৰ আঞ্জাখিনি দি দিছোঁ। কিন্তু বহুত চিম্পল দিছোঁ, আপোনালোকে ঘৰত যদি এনেকৈ বনাই খাব পাৰে বহুত ভাল লাগে। আৰু যদি মোৰ ভিডিঅ' ভাল লাগিছে আপোনালোকৰ, লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব এণ্ড কমেণ্ট কৰিব এণ্ড ফ'ল' ফৰ মোৰ। বাই।